এস এস ইরিগেশন ব্লকৰ পৰা আপোনালোকক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি মই আপোনালোকৰ লগত এনেকুৱা এটা কাহিনী শ্বেয়াৰ কৰিম যি কাহিনীয়ে আপোনালোকৰ লাইফ ষ্টাইল চেঞ্জ কৰি দিব। গতিকে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাকত থকা বেল আইকনটো বজাবলৈ পাহৰি নাযাব। এতিয়া মূল কাহিনীটো হৈছে, এটা সময়ত এখন গাঁৱত এজন চিকাৰী আছিল। সেই চিকাৰীজনে সদায় চৰাই চিৰিকটি চিকাৰ কৰি তাৰ মাংস বজাৰত বিক্ৰী কৰি জীৱন অতিবাহিত কৰিছিল। এদিনাখন চিকাৰীজনে হাবিত চিকাৰলৈ গ'ল। চিকাৰত যাই তেওঁ এটা ইমান ধুনীয়া এটা চৰাই তেওঁ চিকাৰ কৰিলে। চিকাৰ কৰি তেওঁ সজাত বন্দী কৰিলে। তেতিয়া সজাৰ পৰা চৰাইটোৱে ক'লে, হে চিকাৰী, তুমি যদি মোক এৰি দিয়া তেতিয়াহ'লে মই তোমাক তিনিটা উপদেশ দিম। তেতিয়া চিকাৰীয়ে ভাবিলে, মই ইমান দিন ধৰি চিকাৰ কৰি আছোঁ কিন্তু কোনো এটা চৰাইয়ে মোক এনেকৈ কোৱা নাই, তেতিয়াহ'লে এই চৰাইটোৰ মাংস বিক্ৰী কৰিলেও মই কিমান টকা পাম। আজি মই ল'ৰা ছোৱালীৰ সৈতে নেকাই থাকিম কিন্তু চৰাইটো মই এৰি দিম। তেতিয়া চৰাই ক'লে, চিকাৰী, মোৰ চৰ্তত মোৰ তিনিটা চৰ্ত আছে। যদিও মই তোমাক কৈছোঁ মই তিনিটা উপদেশ দিম কিন্তু মোৰ তিনিটা চৰ্ত আছে। প্ৰথম চৰ্তটো হৈছে, মই তেতিয়াই উপদেশ দিম যেতিয়া মোক সজাৰ পৰা তুমি এৰি দিয়া। আৰু দ্বিতীয় উপদেশ দিম যেতিয়া মই সজাৰ পৰা যাই গছৰ ডালত বহিম, তেতিয়া মই তোমাক দ্বিতীয় উপদেশটো দিম। আৰু তৃতীয় উপদেশ দিম যেতিয়া মই ডালৰ পৰা একেবাৰে ওপৰলৈ উৰি যাম, তেতিয়া মই তোমাক তৃতীয় উপদেশটো দিম। তথাপিও চিকাৰীয়ে মান্তি হ'ল। মান্তি হৈ চৰাই সজাৰ পৰা এৰি দিলে। যেতিয়া এৰি দিলে চৰাই, তেতিয়া ক'লে, হে চিকাৰী, তুমি পূৰ্বতে কৰা ভুলৰ কাৰণে কেতিয়াও অনুশোচনা নকৰিবা। এই কৈ চিকাৰীটোৱে চৰাইটোৱে গছৰ ডালত বহিল। ডালত বহি চিকাৰীক ক'লে, তুমি অন্ধৰ দৰে কাৰো কথা বিশ্বাস নকৰিবা, যুক্তি নোহোৱাকৈ বা নেদেখাকৈ তুমি কোনো কথা বিশ্বাস নকৰিবা। আৰু তিন নম্বৰ উপদেশটো গছৰ ডালৰ পৰা যেতিয়া ওপৰলৈ উৰা মাৰিলে, তেতিয়া চিকাৰী ক'লে, চিকাৰী, এতিয়া মোৰ তৃতীয় নম্বৰ উপদেশ হৈছে, মোৰ পেটত দুটা হীৰাৰ টুকুৰা আছিল, তুমি ইমান ভুল কৰিলা মোক এৰি দি সেই হীৰাৰ টুকুৰা যদি তুমি বজাৰত বিক্ৰী কৰিলে তোমাৰ আৰু চৰাই চিকাৰ কৰিব লগা নহ'লেহেঁতেন, তুমি এই গাঁৱত এজন ধনী মানুহ হিচাপে পৰিগণিত হ'লাহেঁতেন। লগে লগে চিকাৰীয়ে মূৰত হাত দি মাটিত বহি পৰিল, মই কি ভুল কৰিলোঁ। তেতিয়া চৰাইটোৱে চিকাৰী ক'লে, হে চিকাৰী, তুমি কিয় মূৰত হাত দি বহি পৰিছা, মই তোমাক আগতেই কৈছোঁ পূৰ্বতে কৰা ভুলৰ কাৰণে কেতিয়াও তুমি অনুশোচনা নকৰিবা, যি ভুল হৈ গৈছে সেইটো হ'বলৈ দিয়া, তুমি কিয় অনুশোচনা কৰিছা, মই যে তোমাক প্ৰথম উপদেশটো দিলোঁ এইটো তুমি কাৰ্যত পৰিণত কৰা, তুমি অনুশোচনা কৰাৰ তোমাৰ প্ৰয়োজন নাই। লগে লগে চিকাৰীজন থিয় হ'ল। থিয় হোৱাৰ পিছত চৰাইটোৱে চিকাৰীক ক'লে, হে চিকাৰী, তোমাক যে মই ক'লোঁ মোৰ পেটত হীৰাৰ টুকুৰা আছে তুমি এইটোৱে বিশ্বাস কৰিছা, অন্ধৰ দৰে কিয় মোক কথা বিশ্বাস কৰিছা, এটা চৰাইৰ পেটত জানো হীৰাৰ টুকুৰা থাকিব পাৰে, আৰু এই কথা কোৱাৰ লগে লগে তুমি সম্পূৰ্ণভাৱে মোৰ কথা বিশ্বাস কৰিছা, তোমাক যে ক'লোঁ মই দ্বিতীয় উপদেশ যে দিছিলোঁ অন্ধৰ দৰে কাৰো কথা তুমি বিশ্বাস কৰিব নালাগে, তুমি কিয় বিশ্বাস কৰিছা। এতিয়া মৰমৰ বন্ধু বান্ধৱীসকল, এই যে কাহিনী আপোনালোকৰ লগত মই আলোচনা কৰিলোঁ, কাহিনীৰ পৰা আমি কি বুজিলোঁ, আমি সদায় যিবোৰ ভুল আমি পূৰ্বতে কৰি আহিছোঁ সেই ভুলৰ কাৰণে আমি কেতিয়াও অনুশোচনা কৰিব নালাগে, সময় নষ্ট কৰাৰ আমাৰ কোনো প্ৰয়োজন নাই, ব্ৰেইন খটুৱাৰ কোনো প্ৰয়োজন নাই, আমি আগতে কৰা ভুল আমি অনুশোচনা নকৰি ভৱিষ্যতে যাতে আমি ভুল নকৰোঁ তাৰ কাৰণে আমি সঠিক ৰাস্তা ওলাব লাগিব। আৰু আমি এই লাইফত এনেকুৱা কিছুমান মানুহ আমি লগ পাম যিবোৰ মানুহৰ কথা আমি অন্ধভাৱে বিশ্বাস কৰিম, আৰু সেইটো মহাভুল। আমি কোনোবা মানুহৰ কথা অন্ধভাৱে কেতিয়াও বিশ্বাস কৰিব নালাগে, যদি আমি অন্ধভাৱে বিশ্বাস কৰোঁ তেতিয়াহ'লে নিজৰ বিপদ নিজে টানি অনা হ'ব। গতিকে মৰমৰ বন্ধু বান্ধৱীসকল, যিটো ভিডিঅ' বা যিটো কাহিনী আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ, যদি এই কাহিনীটো আপোনালোকৰ